নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 1 জুলাই ইয়াতে এডিটোৰিয়েল কেটাৰ সোৰ্সেস দি আছে এডিটোৰিয়েল এনালাইসিস বুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপেৰেচন expert faculty guidance সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেসিলিটি উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে হু ইজ অনাৰেবল ইন দা ইণ্ডিয়ান ৰিপাব্লিক এতিয়া এই আৰ্টিকেলটোত ডিসকাস কৰিছে এটা ইম্পৰ্টেন্ট কনস্টিটিউশনাল কুৱেশ্চন যি নেকি ৰেজ হৈছে ৰিসেন্ট এলাহাবাদ হাই কোৰ্টৰ অৰ্ডাৰটোৰ পৰা য'ত Question কৰা হৈছিল who should be addressed as honorable in India এতিয়া এলাহাবাদ হাই কোৰ্টে ৰুল কৰিছে যে ministers judges MPs and similar public officials can be addressed as honorable বুলি এতিয়া অথৰ গৰাকী আৰ্গিউ কৰিছে যে এই ডিসিশনটোৱে ডিজাৰ্ভ কৰে কেয়াৰফুল এক্সামিনেশন কাৰণ ই আমাৰ যি ইণ্ডিয়াৰ কনস্টিটিউশনৰ স্পিৰিট হয় সেই স্পিৰিটটোৰ এগেইনষ্টত গৈছে বুলি অথৰ গৰাকী এটা মেনশন কৰিছে এতিয়া বেকগ্ৰাউণ্ডত যদি আমি কব যাওঁ তেওঁ মেনশন কৰিছে যে ইস্যুটো ক'ৰ পৰা ৰাইজ হৈছে ডিউৰিং এ ক্ৰিমিনেল কেছ এটা য'ত নেকি কমপ্লেইন্ট ৰেফাৰ্ড টু এ মেম্বাৰ অফ পাৰ্লিয়ামেন্টত ইউজ উইদাউট ইউজিং দ্য ৱৰ্ড অনাৰেবল যেতিয়া ডিসাইড কৰিছিল এই প্ৰচিডিউৰেল মেটাৰটো হাই কোৰ্টে কি ক'লে যে চাৰ্টেন পাব্লিক অফিচিয়েলছ আৰ এন্টাইটেল টু দিছ হনৰিফিক বা অনাৰেবল কোৱাটো ক'ব পাৰে গতিকে অথৰ গৰাকীয়ে তেওঁ ইয়াতে মেনশন কৰিছে যে এটো অকল ৰেসপেক্ট বা মেনাৰ্ছৰ কথা নহয় ই ডিপাৰ কনস্টিটিউশনাল ইস্যু এটা ৰেজ কৰিছে এবাউট কোৱালিটি ইন এ ডেমক্ৰেটিক ৰিপাব্লিকত এতিয়া কনস্টিটিউশনত ইয়াৰ বিষয়ে কি কৈছে কনস্টিটিউশনত আৰ্টিকল 18ত যদি চাওঁ তাত এবলিশ কৰিছে আমাৰ থ্ৰু আৰ্টিকল 18 যেনেকৈ ৰাজা মহাৰাজা নবাব ৰায় বাহাদুৰ ছাৰ এনেকুৱা ধৰণৰ অনাৰী টাইটেলছ বিলাক ওয়াইডলি এতিয়া ইয়াক কেতিয়া ইউজ কৰা হৈছিল কলোনিয়েল টাইমত ব্ৰিটিছৰ টাইমত বা ফিউডাল পেৰিয়ডছত এই টাইটেলবোৰে কিয়নো ক্ৰিয়েট কৰিছিল সোশিয়েল হায়াৰাৰ্কিটো আৰু সেপাৰেট কৰিছিল ৰুলাৰ্ছক অৰিজিনেল সিটিজেনৰ পৰা গতিকে আমাৰ কনস্টিটিউশনাল ট্ৰেলে থ্ৰু আৰ্টিকল 18 এবলিশ কৰিছে গতিকে ফ্ৰেমাৰ্ছসকলে কনস্টিটিউশন যোনে বনাইছিল তেওঁলোকে বিচাৰিছিল যে ইণ্ডিয়া কেনেকুৱা হওক ৰিপাব্লিক হওক য'ত নেকি প্ৰত্যেকজন সিটিজেনে ইকুৱেল হওক পাব্লিক অফিচাৰ্স বা অফিসবোৰ ৰেসপন্সিবল হওক স্টেচুটৰী বা ষ্টেটাস সিম্বল নহওক গভৰ্নমেন্ট অফিচিয়েলে সাৰ্ভ কৰক পিপল বা লোকসকলক ৰেডাৰ দেন এনজয় স্পেচিয়েল প্ৰিভিলেজেছ গতিকে কনস্টিটিউশনে এলাউ কৰিছিল অনলি লিমিটেড এক্সেপশনছ য'ত নেকি যেনেকৈ একাডেমিক ডিগ্ৰীজ লগতে মিলিটাৰী ডেকৰেশ্যনছ যেনেকৈ পৰমবীৰ চক্ৰ এই এৱাৰ্ডছ বিলাক এচিভমেন্ট বা সাৰ্ভিসৰ কাৰণে দিয়া হয় superiority লগত symbolize নহয় এতিয়া অথৰ গৰাকী কিয় ক্ৰিটিসাইজ কৰিছে কোৰ্টছৰ অৰ্ডাৰটো অথৰ গৰাকী আৰ্গিউ কৰিছে যে পাব্লিক অফিচিয়েলছক যদি অনাৰেবল বুলি কোৱা হয় তেন্তে হলে তেওঁলোকক এটা স্পেচিয়েল ষ্টেটাস দিব যি নেকি ৰিজেম্বল হয় ভেৰি হায়াৰকি দ্য কনস্টিটিউশন টাইড টু এলিমিনেট যিটো কনস্টিটিউশনে এলিমিনেট কৰিব চেষ্টা কৰিছিল সেই বস্তুটোক আকৌ প্ৰাধান্য দিব তেওঁ কৈছে আৰ্টিকেলটোত যে পাব্লিক অফিচিয়েলছে এক্সাৰসাইজ কৰে পাৱাৰ পিপলছৰ বিহাফত তেওঁলোকৰ অথৰিটিটো একাউন্টেবল হয় প্ৰেষ্টিজিয়াছ নহয় গতিকে অনাৰিফিক টাইটেল যদি ইউজ কৰা যায় ই শিফট কৰিব এটেনশনটো পাব্লিক একাউন্টেবিলিটিৰ পৰা পাৰ্সনেল ৰেসপেক্টলৈ গতিকে ইনষ্টেড অফ ৰিমাইণ্ডিং অফিচিয়েল যে তেওঁলোক সাৰ্ভেন্ট হয় কনস্টিটিউশনৰ এনেকুৱা ধৰণৰ টাইটেলছে তেওঁলোকক নিজকে অৰ্ডিনাৰী সিটিজেনছতকে সুপিৰিয়ৰ বুলি নিজকে ভাবিব পাৰে গতিকে অথৰ গৰাকী ইয়াক ক্ৰিটিসাইজ কৰিছে এই একাউন্টেবিলিটি কনসাৰ্ন এটা আছে আৰ্টিকেলটোত পইণ্ট আউট কৰিছে যে বহুতো পাব্লিক অফিচিয়েলছে হয়তো ফেস কৰিব পাৰে ক্ৰিমিনেল ইনভেষ্টিগেশ্যন বা লিগেল স্ক্ৰুটিনি গতিকে সেই সময়ত যদি তেওঁলোকক অনাৰেবল বুলি কোৱা হয় বা কলিং দেম অনাৰেবল যেতিয়া তেওঁলোকে আন্ডাৰ ইনভেষ্টিগেশ্যন থাকে ই আনকমফৰ্টেবল কন্ট্ৰাডিকশ্যন এটা ইয়াত ক্ৰিয়েট কৰিব পাৰে কিয়নো হনৰিফিক সাজেষ্ট কি কৰে ৰেসপেক্ট ডিগনিটি প্ৰেষ্টিজ যেতিয়াই ক্ৰিমিনেল প্ৰসিডিংছত আকৌ কিহৰ প্ৰয়োজন হয় নিউট্ৰেলিটি ইনভেষ্টিগেশ্যন একাউন্টেবিলিটি গতিকে ৰেসপেক্টফুল টাইটেল যদি ইউজ কৰা যায় ডিউৰিং লিগেল প্ৰচিডিউৰ্স হয়তো ই আনইনটেনচনেলি ইনফ্লুৱেঞ্চ কৰিব পাৰে পাব্লিক পাৰসেপশ্যনটো
এতিয়া লেংগুৱেজে ইনফ্লুৱেঞ্চ কৰে ছ'চাইটিটো বুলি কৈছে অথৰগৰাকীয়ে। তেওঁ এমফেচিছ কৰিছে যে লেংগুৱেজ সদায় পাৱাৰফুল হয়। যদি কোৰ্টছে অফিচিয়েলি ৰিকগনাইজ কৰে অনৰিফিক ফৰ পাব্লিক অফিচিয়েলছ, বেছিভাগ অফিচাৰ্ছে গ্ৰেজুৱেলি এক্সপেক্ট কৰিব তেনেকুৱা ধৰণৰ টাইটেলছটো পোৱা। চিটিজেনসকলে হয়তো ষ্টাৰ্ট কৰিব ট্ৰিট কৰিবৰ কাৰণে অফিচ হোল্ডাৰসকলক ছ'চিয়েলি চুপিৰিয়ৰ হিচাপে চাবৰ কাৰণে। কালচাৰ অফ ডিফাৰেঞ্চটোৱে হয়তো ৰিপ্লেচ কৰিব ডেমক্ৰেটিক ইকুৱেলিটিটো। গতিকে এইটোৱে চেঞ্জ মে বি এইটো চেঞ্জ হ'ব শ্ল'লি, কিন্তু হেবিটলৈ পৰিণত হ'ব ৰেডাৰ দেন লছ। এতিয়া হিষ্টৰিকেল কনটেক্সৰ কথা তেওঁ ইয়াতে মেনশ্যন কৰিছে। আৰ্টিকলটোত নোট কৰিছে যে যদিও হেৰিডেটেৰী টাইটেলছক এবলিছ কৰা হৈছিল ডিকেডছ এগো, ছ'চাইটিয়ে ষ্টিল এতিয়াও ৰিভাইভ কৰি থকা দেখা যায়। যেনেকৈ মিডিয়াই ৰিপৰ্টছ কৰে কেতিয়াবা মেম্বাৰ্ছ অফ ফৰ্মাৰ ৰয়েল ফেমিলিক যেনেকৈ প্ৰিন্সেছ, মহাৰাজা হিচাপে। গতিকে অথৰগৰাকীয়ে কৈছে যে হাই কোৰ্টছৰ অৰ্ডাৰটোক এজ আনাডাৰ এক্সাম্পল অফ অল্ড আইডিয়াছ অফ ৰেংক আৰু প্ৰিভিলেজ ৰিটাৰ্ণ কৰা দেখা গৈছে মডাৰ্ণ ইণ্ডিয়ালৈ। এতিয়া অথৰগৰাকীয়ে গতিকে আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ কনষ্টিটিউশ্যনত কি এনভিজন আছে ৰিপাব্লিক, য'ত নেকি পাব্লিক অফিচ ইজ এবাউট ছাৰ্ভিচ নট প্ৰেষ্টিজ, অফিচিয়েলছ আৰ একাউণ্টেবল টু চিটিজেন, ইকুৱেলিটি মোৰ ইম্পৰ্টেণ্ট দেন চেৰিমনিয়েল ৰেচপেক্ট। গতিকে গ্ৰাণ্ট যদি কৰা হয় অফিচিয়েল ৰিকগনিশ্যন টু হনৰিফিক লাইক অনাৰেবলছ, ই ৰিস্ক কৰিব শ্ল'লি ব্ৰিঙিং বেক কৰিব আমাৰ আগতে যিটো কালচাৰ অফ হায়াৰকি আছিল সেইটো আকৌ আমাৰ সমাজলৈ লৈ আহিব। কনষ্টিটিউশ্যনেল ডেলিভাৰেটলি আমাৰ কনষ্টিটিউশ্যনক ৰিজেক্ট কৰিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে। ইয়াতে প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ দিয়া থাকে আৰু তাৰ এক্সপ্লেনেশ্যন, কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৰি নাযাওঁ, যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে কওঁ। এতিয়া আৰ্টিকল 18 কনষ্টিটিউশ্যনত এবলিছ কৰা গৈছে, ষ্ট্ৰিক্টলি প্ৰহিবিট কৰিছে ষ্টেটক টাইটেলছ কনফাৰ কৰিবৰ কাৰণে এক্সেপ্ট মিলিটাৰী আৰু একাডেমিয়া ডিষ্টিংশ্যন, আৰু ইভেন চিটিজেনসকলক বাৰ কৰিছে একচেপ্ট কৰিবৰ কাৰণে টাইটেলছ ফ্ৰম ফৰেন ষ্টেট। এতিয়া আৰ্টিকল 12ত কি আছে? ষ্টেট কনষ্টিটিউশ্যনৰ ডেফিনেশ্যন আছে, য'ত নেকি আইডেণ্টিফাই কৰা হৈছে হুইচ এণ্টিটিজ কোৱালিফাইজ এ ষ্টেট হিচাপে ফৰ দ্য এনফৰ্চমেণ্ট অফ দ্য ফাণ্ডামেণ্টেল ৰাইট। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি ইছ্যুটো চাওঁ তেন্তে দেখিম যে কলনিয়েল আৰ্কিটেকচাৰ অফ ডিভিজন, ব্ৰিটিছ এম্পায়াৰ চিষ্টেমেটিকেলি ইউজ কৰিছিল টাইটেলছবিলাক অনৰিফিক চিষ্টেমটো ডেলিভাৰেট টুলছ হিচাপে কলনিয়েল গভাৰ্নেন্সৰ। তেওঁলোকে ডিষ্ট্ৰিবিউট কৰিছিল এনেকুৱা টাইটেল যেনেকৈ ৰায় বাহাদুৰ, খান বাহাদুৰ, ছাৰ, নাইট কমাণ্ডাৰ। গতিকে কলনিয়েল ষ্টেটে ছিকিউৰ কৰিছিল লয়েলটি অফ লোকেল এলিটছ, তেওঁলোকে আৰু যিসকল এৰিষ্ট্ৰকেট হয় তেওঁলোকৰ পৰা লয়েলটি পাবৰ কাৰণে এনেকুৱা ধৰণৰ টাইটেল তেওঁলোকে দিছিল। কনষ্টিটিউশ্যন এছেম্বলি আৰু ইগালিটেৰিয়ান ভিজন 1948 আফটাৰ ইণ্ডিপেণ্ডেন্স, কনষ্টিটিউশ্যনেল ফ্ৰেমাৰ্ছসকল এংগেজ হ'ল ইণ্টেন্স ডিবেটত ৰিগাৰ্ডিং দ্য টোটেল ইৰাডিকেশ্যন অফ দ্য টাইটেলছ। এতিয়া কিছু সংখ্যক লিডাৰ্ছ যেনেকৈ কে.টি. শ্বাহ, H.B. কামাথে আৰ্গিউ কৰিলে যে ট্ৰু ৰিপাব্লিকে টলাৰেট কৰিব নোৱাৰে এনি ষ্টেট চেংচন মাৰ্কেটছ অফ এৰিষ্ট্ৰকেটিক প্ৰিভিলেজেছ। এই ডেলিভাৰেশ্যনটোৱে শেষলৈ কি আনিলে? আৰ্টিকল 18 অনা দেখা গ'ল। এক্সিকিউটিভ ফ্লেটাৰিং অফ ফিউডেল প্ৰিভিলেজ, ডেছপাইট ইনেক্টমেণ্ট অফ আৰ্টিকল 18 ছেভাৰেল হেৰিডিটেৰী প্ৰিভিলেজ আৰু টাইটেলছ পাৰ্চিষ্ট হৈ আছিল আমাৰ ইণ্ডিয়াত, প্ৰিন্সলি ষ্টেটছত বিশেষকৈ ভায়া দ্য চিষ্টেম অফ প্ৰাইভি পাৰ্চ। কিন্তু 26 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1971ত অনা গ'ল, য'ত নেকি মেজৰ মাইলষ্টন বুলিও কোৱা হয়, আৰু এবলিছ কৰিলে এনেকুৱা ধৰণৰ হেৰিডিটেৰী প্ৰিভিলেজ আৰু টাইটেলছ হোল্ডিং। তাৰ পিছতে আহিলে জুডিচিয়াৰী বাউণ্ডেৰী লাইন, বালাজী ৰাঘৱন কেছ, কনষ্টিটিউশ্যনেল বাউণ্ডেৰীজ অফ আৰ্টিকল 18 থৰলি টেষ্ট কৰা হ'ল যেতিয়া ভেলিডিটি অফ নেশ্যনেল এৱাৰ্ডছ লাইক ভাৰত ৰত্ন আৰু পদ্ম এৱাৰ্ডছক চেলেঞ্জ কৰিলে বালাজী ৰাঘৱন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া কেছত। সুপ্ৰিম কোৰ্টে আফেল কৰিলে কনষ্টিটিউশ্যনেল ভেলিডিটি অফ দিছ এৱাৰ্ডছ, কিন্তু ষ্ট্ৰিক্ট লিগেল ডিষ্টিংশ্যন দিলে। এই এৱাৰ্ডছবিলাক নটেবল ডেকৰেশ্যন, ৰিকগনাইজ এক্সেপশ্যনেল মেৰিট আৰু পাব্লিক ছাৰ্ভিচৰ কাৰণে এৰিষ্ট্ৰকেটিক টাইটেল নহয় বুলি ক'লে। কোৰ্টছে এক্সপ্লিচিটলি ৰুল কৰিলে যে এই অনাৰ্ছবিলাক কেনট বি ইউজড এজ প্ৰিফিক্স অৰ ছাৰ্ফিক্স হিচাপে ৰেচিপিয়েণ্টজনে, আৰু এনি ছাচ ইউজেছ উড ৰিজাল্ট দ্য ফিচাৰ অফ দ্য এৱাৰ্ড। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে ৰিপাব্লিকান ভাৰ্চেছ ফিউডেল এছাৰশ্যনছ। এতিয়া এই ইছ্যুটোত
কি ইছ্যুটো কিহত লাই হৈ আছে ফাণ্ডামেণ্টেল ফিলচফিকেল ক্লাছ কিহৰ মাজত লজিক বিটুইন দ্য লজিক অফ ৰিপাব্লিক আৰু ডেট অফ ফিউডেল অৰ্ডাৰৰ মাজত ৰিপাব্লিকান ফিলচফিয়ে ডিক্টেট কৰে যে ছভাৰেণ্টি অৰিজিনেটছ ক'ত হয় বটম আপৰ পৰা হয় ৰেষ্ট এণ্টায়াৰলি উইথ উই মানুহৰ পৰা চিটিজেনৰ পৰা উই দ্য পিপল who temporarily delegates specific functional powers to representative and administrator ঠিক তেনেদৰে কনভাৰ্সলি কি হয় ডিমান্ডিং স্পেচিয়েলাইজড হনৰিফিক ষ্টাইলছ ইমপ্লাইজ কৰে টপ ডাউন মডেল এটা য'ত নেকি অথৰিটি ফ্ল'জ ডাউনৱাৰ্ড চেণ্ট্ৰেলাইজ মডেল এটা ফ্ৰম এ ডিগনিফাইড ষ্টেট ষ্ট্ৰাকচাৰ ৰিকুৱাৰিং অৰ্ডিনাৰী চিটিজেনছ টু অফাৰ চিম্বলিক ডিফাৰেন্স টু দোজ ইন পাৱাৰ এতিয়া আমি যদি মাল্টি ডাইমেনশ্যনেল এনালাইচিছৰ টপিকটো চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ৰুলাৰ ভাৰ্চেছ ৰুলৰ ডিভাইডটো আহিব ইয়াত হায়াৰ্কি প্ৰব্লেমটো আহিব হিষ্টৰিকেল পেটাৰ্ণ অফ হায়াৰ্কি কালচাৰ অফ ছাবমিছিভনেছ আকৌ আমাৰ ইয়ালৈ ঘূৰি আহিব যেতিয়া পাব্লিক অফিচাৰ ৰিকুৱায়াৰ এক্সপ্ৰেছন অফ ডিপ ৰিভাৰেঞ্চ দিছ স্পেচেছ বিকামছ ইণ্টিমিডেটিং ডিছকাৰেজিং ভালনাৰেবল পপুলেশ্যন ফ্ৰম কনফিডেন্সিয়েলিটি এক্সেছ দেয়াৰ লিগেল ৰাইটছ পাব্লিক ছাৰ্ভিচ Political dimensionত reliance on ceremonial language slows down কৰে process of democratic decentralization কিয়নো ইয়াতে top down approach টো বেছিকৈ ইয়াৰ লগত link up হৈ থাকে ethical dimensionত যদি চাওঁ enforcing যদি এনেকুৱা ধৰণৰ টাইটেল দিয়া যায় honorable বা honorific টাইটেলে encourage কৰে administrative arrogance আৰু diminish কৰে foundational civil services যি virtue of humility থাকে তাক গতিকে unethical হৈ যায় international dimensionত ই attach হৈ থাকে anarchic formal titles highlights striking cultural contradiction to global stage economic dimensionত connection between honorific and economic seems subtle culture of deep administrative difference carries real financial and transactional cost ইয়াতে NCERT linkages দি আছে UPSC syllabus way forwarded institutional decolonization of public language clarifying guidelines for legal and administrative filing modernized civil service and judicial training etc ইয়াৰ PYQ দিয়া আছে এবাৰ আহিছো নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া ইজৰাইল হেবিট মিটছ ৱেষ্ট এছিয়ান ৰিয়েলিটিজ এতিয়া ষ্ট্ৰেটেজিক অটনমি মানে কি এখন নেশ্যনৰ বা দেশৰ কেপাচিটি পাৰ্চু কৰিবৰ কাৰণে নিজৰ ইণ্টাৰেষ্টৰ ওপৰত বেছ কৰি যি ফৰেন পলিচি য'ত নেকি বেলেগৰ ইণ্টাৰফাৰেঞ্চ নাথাকে ডিহাইফেনেশ্যন কি হয় ডিপ্লমেটিক ষ্ট্ৰেটেজি হয় য'ত এখন কাণ্ট্ৰিয়ে কণ্ডাক্ট কৰে নিজৰ বাইলেটাৰেল ৰিলেশ্যনটো টু মিউচুৱেল এডভাৰ্চাৰিজৰ লগত ইণ্ডিপেণ্ডেণ্টলি ইভালুৱেট কৰে ইচ ৰিলেশ্যন নিজৰ মেৰিটৰ ওপৰত বেছ কৰি এতিয়া এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ ৰিথিংক বা আকৌ এবাৰ ভাবিব লাগে গ্ৰয়িং যে আমাৰ ক্লোজনেছ আছে গ্ৰয়িং ক্লোজনেছ উইথ ইজৰাইলৰ লগত কাৰণ জিঅ' পলিটিকেল চিটুৱেশ্যন ৱেষ্ট এছিয়া এতিয়া ছিগনিফিকেণ্টলি চেঞ্জ হৈছে অথৰগৰাকীয়ে ইয়াতে কৈছে যে ইণ্ডিয়াৰ পাৰ্টনাৰশ্বিপ উইথ ইজৰাইল বট এ ক্লিয়াৰ বেনিফিটছ যেনেকৈ আমি ইজৰাইলৰ লগত যদি পাৰ্টনাৰশ্বিপত থাকোঁ ডিফেন্সত আমাৰ ভাল হয় ডিফেন্স টেকনলজি আমি পাওঁ ইণ্টেলিজেঞ্চ চিকিউৰিটি কৰ্পৰেশ্যন কিন্তু নিউ দিল্লীৰ যিটো এলাইনমেণ্টটো বাঢ়ি গৈছে ইজৰাইলৰ লগত হয় সি হয়তো ইয়াক কি বুলি কৈছে হেবিট হয় more than re-access strategy ষ্ট্ৰেটেজিতকৈ বেছি যেন এইটো এটা হেবিট হয় সেই কথাষাৰ অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ৰিজনটো কিয় চেঞ্জ হৈছে বহুত বছৰৰ পৰা ৰিজনেল পলিটিক্সত এজিউম কৰা গৈছিল ইৰাণ উইক হয় বুলি চেংচনৰ দ্বাৰা উইক কৰা হৈছে বুলি গতিকে কণ্টেইন হৈ থাকে তেওঁলোকক মানে বহুত উইক কাণ্ট্ৰি হয় কিন্তু ৰিচেণ্ট যি ইভেণ্টছ হ'ল ইয়াত কি দেখা গ'ল US আৰু ইজৰাইলে একেলগে ষ্ট্ৰাইক কৰিলে যদিও ইৰাণক কিন্তু একদম কি কৰিব নোৱাৰিলে চেলেঞ্জ কৰি তেওঁলোকক হৰুৱাব নোৱাৰিলে ডিচাইচিভলি উইক কৰিব নোৱাৰিলে ইৰাণে ৰেছপণ্ড কৰিলে মিছাইলছৰ দ্বাৰা ড্ৰোনছৰ দ্বাৰা দেখুৱালে যে এবিলিটি কেনেকুৱা আছে থ্ৰেটেন কৰিবৰ কাৰণে ষ্টেট অফ হাৰ্মুজৰ থ্ৰু হুইচ লাৰ্জ শ্বেয়াৰ অফ গ্ল'বেল অইল ট্ৰেড পাছেছ গতিকে ইৰাণে কেনেকুৱা ইম্পৰ্টেণ্ট ৰিজনেল পাৱাৰ হিচাপে নিজকে দেখুৱালে যিয়ে নেকি ইনফ্লুৱেঞ্চ কৰে এক্ৰছ ইৰাক লেবানন চিৰিয়া য়েমেন because most of India's oil imports pass through this region গতিকে এনি মেজৰ কনফ্লিক্ট যদি হয় ডাইৰেক্টলি এফেক্ট কৰিব ইণ্ডিয়াৰ ইকনমিৰ লগত গতিকে ইৰাণৰ লগতো আমি এটা ভাল ৰিলেশ্যন ৰাখিব লাগিব ইৰাণক কিয় আমি ইগনোৰ কৰিব নোৱাৰো অথৰগৰাকীয়ে বিলিভ কৰে যে ইণ্ডিয়া এভইড কৰিব লাগে এপিয়াৰিং কমপ্লিটলি এলাইন উইথ ইজৰাইল কাৰণ ইৰাণ ষ্টিল এটা মেজৰ ৰিজনেল এক্টৰ বুলি আমি গম পাই আছো বা তেওঁলোকে প্ৰুভ কৰি দেখুৱালে পলিটিকেল ইকনমিক আৰু আইডিঅলজিকেল ইনফ্লুৱেঞ্চ আছে এক্ৰছ ৱেষ্ট এছিয়াত চাইনাই নিজৰ প্ৰেজেঞ্চ বঢ়াইছে ইৰাণত
এক্সেসিভ এলাইনমেন্ট যদি আমি ইজৰাইলৰ লগত হওঁ তেন্তে হলে ই হয়তো ইৰাণক এনেকুৱা এটা কণ্ডিশ্যনলৈ আনি দিব ক্লোজ ৰিলেশ্যনশ্বিপ তেওঁ মেইনটেইন কৰিব তেওঁলোকে চাইনা আৰু পাকিস্তানৰ মাজত যিটো হয়তো ইণ্ডিয়াৰ ইণ্টাৰেষ্টক ডাইৰেক্টলি হাৰ্ট কৰিব গতিকে ইণ্ডিয়াৰ ডিচিশ্যন যে আছিল যে চেণ্ড কৰিছিল বেলেঞ্চ ডেলিগেশ্যন আয়াতুল্লাহ খামেনিৰ ফিউনাৰেলত ই প্ৰেজেণ্ট কৰে এটা চাইন যে নিউ দিল্লীয়ে ট্ৰাই কৰি আছে মেইনটেইন কৰিবৰ কাৰণে ডিপ্লমেটিক ফ্লেক্সিবিলিটিটো এতিয়া ইয়াতে US policies যিহেতু চেঞ্জ হৈছে another important point হয় friction in external patron client dynamics আমি কি দেখিছো strategic calculus of United States or West Asia এতিয়া rapidly change হ'ব ধৰিছে আৰু ই friction এটা ক্ৰিয়েট কৰিছে ৱাশ্বিংটন আৰু ইজৰাইলৰ মাজত no longer এতিয়া automatic relation আগৰ নিচিনা তেওঁলোকৰ নহয় কনফ্লিক্ট দেখা পোৱা গৈছে সেইকাৰণে ইণ্ডিয়াই should not assume that United States will always fully back every Israeli situation এটা ইউৰোপৰ ফেক্টৰ এটা আছে অথৰগৰাকীয়ে হাইলাইট কৰিছে ইউৰোপৰ কথাটো পাব্লিক আৰু পলিটিকেল অপিনিয়ন বহুতো ইউৰোপিয়ান কান্ট্ৰিজ ইনক্ৰিজিংলি ক্ৰিটিকেল হয় ইজৰাইলক লৈ কিয়নো গাজা আৰু লেবাননৰ বিষয়টো যিহেতু ইণ্ডিয়া কি বিচাৰে ষ্ট্ৰংগাৰ ইকনমিক টাইজ বিচাৰে ট্ৰেড এগ্ৰিমেণ্ট বিচাৰে ইউৰোপৰ লগত গতিকে ৱেষ্ট এছিয়া পলিচিটোৱে গ্ৰেটাৰ স্ক্ৰুটিনি আনিব পাৰে কাৰ আগত ইউৰোপত এতিয়া ইণ্ডিয়া কি কৰিব লাগে আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইণ্ডিয়াই পাৰ্চু কৰিব লাগে ষ্ট্ৰেটেজিক অটনমি মেইনটেইন কৰিব লাগিব ৰিলেশ্যন উইথ ইজৰাইল ডিফেন্স আৰু টেকনলজিৰ কাৰণে ইৰাণৰ লগত কৰিব লাগিব এনাৰ্জি কানেক্টিভিটি আৰু ৰিজনেল বেলেঞ্চৰ কাৰণে কণ্টিনিউ কৰিব লাগিব ষ্ট্ৰং পাৰ্টনাৰশ্বিপ উইথ গাল্ফ কাণ্ট্ৰিজ যেনেকৈ চাউদি আৰবিয়া UAE এভইড কৰিব লাগিব এটা ৰিজনেল কেম্পৰ পাৰ্ট হয় বুলি দেখাবৰ কাৰণে সেই কথাষাৰকে ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে ভালনাৰেবিলিটি অফ ইণ্ডিয়াছ ইকনমিক কৰিডৰ যিহেতু জিঅ'পলিটিকেল কণ্টেষ্ট ইন গাল্ফ ইজ নট এ ডিষ্টেণ্ট থিয়েটাৰ অফ নিউ দিল্লী ডাইৰেক্টলি ইম্পেক্ট কৰিব ডমেষ্টিক ইকনমিক এতিয়া গ্ল'বেল চাউথ আইডেণ্টিটি এণ্ড ইউৰোপ শ্বিফ্ট এতিয়া ইণ্ডিয়াৰ ডিজায়াৰ কি হয় ৰেছপন্সিবল ইণ্টাৰনেশ্যনেল এক্টৰ rather than merely a vast consumer market depends heavily on its normative capital. Political landscape in Europe has grown increasingly critical of protracted military action Gaza or Lebanon যিটো কথা মই অলৰেডি কৈছো এতিয়া অভাৰ এলাইনমেণ্ট গতিকে এখন এটা ৰিজনেল পাৱাৰ্ছৰ ওপৰত আমি হ'ব নালাগে হাইলি এণ্টিচিপেটেড ইণ্ডিয়া ইউৰোপিয়ান ইউনিয়ন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট যিহেতু হৈ গৈ আছে ফাৰ্ডাৰ মোৰ ভিজিবল অভাৰ এলাইনমেণ্টে ৰিস্ক কৰিব আণ্ডাৰমাইন কৰিব ইণ্ডিয়াৰ ক্ৰেডিবিলিটি চেম্পিয়ন অফ গ্ল'বেল চাউথৰ লিডাৰ হিচাপে হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি ইছ্যুটো চাওঁ তেন্তে আমি দেখিম যে ফেজ অফ প্ৰ আৰব আইডিঅলজিকেল পোষ্টাৰিং আৰবৰ ফাললৈ যদিও আছিল আমি নন এলাইনমেণ্ট মুভমেণ্ট এটা আমি কি কৰিছিলো ফ'ল' কৰিছিলো প্ৰিন্সিপাল আমি ফ'ল' কৰিছিলো আৰু ইণ্ডিয়াই ভোট কৰিছিলে এগেইনষ্ট UN পাৰ্টিশ্যন প্লান ফৰ পেলেষ্টিন 1947ত আৰু ড্ৰিভেন আমাৰ বিশেষকে ষ্টেণ্ডটো কিহৰ দ্বাৰা ড্ৰিভেন আছিল অইল চিকিউৰিটিৰ কাৰণে আৰব নেশ্যনৰ লগত আমি বেছিকৈ এলাইন আছিলো পষ্ট কল্ড ৱাৰ ৰিএলাইনমেণ্ট আৰু নৰ্মেলাইজেশ্যন হ'ল কলাপছ হ'ল যিহেতু ছোভিয়েট ইউনিয়নৰ চেঞ্জিং গ্ল'বেল অৰ্ডাৰ ইণ্ডিয়াৰ বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ হ'ল গতিকে ৰেডিকেল ৰিথিং কৰিবৰ কাৰণে আমাক ফ'ৰ্চ কৰা গ'ল 1992ত প্ৰাইম মিনিষ্টাৰ PV নৰসিংহ ৰাও আণ্ডাৰত ইণ্ডিয়া এষ্টাব্লিছ কৰিলে ফুল ডিপ্লমেটিক ৰিলেশ্যন এটা ইজৰাইলৰ লগত আৰু ইৰাক হাইফেনেশ্যন আৰু ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ 14ৰ পৰা 25লৈ দেখিলো ইজৰাইলৰ লগতো আমি ৰিলেশ্যন ভাল কৰিলো চাইমলটেনিয়াছলি আৰবৰ গাল্ফ মনাৰ্কি লাইক চাউদি আৰবিয়া UAEৰ লগতো আমি ৰিলেশ্যনশ্বিপ এটা ভাল কৰিছো ইণ্ডিয়াই কালমিনেট কৰিলো মিলিলেটাৰেল গ্ৰুপিংছৰ আমি পাৰ্ট হলো I2U2ৰ কাৰেণ্ট এৰাটোত আমি বৰ্তমান মাল্টি এলাইনমেণ্টলৈ শ্বিফ্ট কৰিছো লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ৰিয়েলিজম ভাৰ্চেছ লিবাৰেল প্ৰেগমেটিজম আণ্ডাৰলাইং লজিকটো হৈছে ইণ্ডিয়াৰ এংগেজমেণ্ট ক্লাছিক মেনিফেষ্টেশ্যন অফ ৰিয়েল পলিটিক্স Through realist lens order India deep security cooperation with Israel ইজৰাইলৰ লগত ডিপ চিকিউৰিটি কোঅপাৰেশ্যন থকাটো ভাইটেল হয় কাটিং এডজ টেকনলজি আমাক লাগে ইণ্টেলিজেন্স আমাক নেচেচাৰী হয় তথাপিতো পিয়ৰ ষ্ট্ৰাকচাৰেল ৰিয়েলিজম মাষ্ট বি টেম্পাৰ্ড উইথ প্ৰেক্টিকেল ইণ্টাৰডিপেণ্ডেঞ্চ ইণ্ডিয়া এফৰ্ড কৰিব নোৱাৰে ইৰাণক ইগন'ৰ কৰাটো আৰব ষ্টেটৰ লগত বেয়া হোৱাটো কাৰণ ইকনমিক চাৰ্ভাইভেলটো ডিপেণ্ড হৈ আছে এনাৰ্জি চিকিউৰিটি ডিপেণ্ড হৈ আছে এইকেইখন কাণ্ট্ৰিৰ লগত এতিয়া ছ'চিয়েল ডাইমেনশ্যনত ইয়াৰ মাল্টি ডাইমেনশ্যনেল এনালাইচিছ কি হ'ব হিউমেন কষ্ট অফ ৱেষ্ট এছিয়ান ইনষ্টেবিলিটি ইমেন্স ইণ্ডিয়াৰ কাৰণে যিহেতু আমাৰ এপ্ৰক্সিমেটলি 9 মিলিয়ন পিপল আৰব ষ্টেটত থাকে তাহাঁতৰ লগত যদি ৰিলেশ্যন বেয়া হয় যদি ৱাৰফেয়াৰ হয় তেন্তে আমাৰ ৰেমিটেন্সৰ ওপৰত প্ৰব্লেম পৰিব ডিষ্টেবিলাইজ হ'ব ইণ্ডিয়াৰ ষ্টেণ্ডিং ইন আৰব ৱৰ্ল্ড ডাইৰেক্টলি থ্ৰিটেন কৰিব আমাৰ ৱেলফেয়াৰত Safety, economic security. Political dimension of foreign policy choice can become intertwined with political narrative. Legal dimension
India consistently champion rule based international order আমি সদায় follow কৰো emphasize কৰি আছো maritime freedom of navigation under UNCLOS under ঠিক তেনেদৰে international dimension of geopolitical stakes involve delicate balancing act between major powers economic dimension of ঠিক তেনেদৰে economic security inextricably link হৈ আছে regional stability লগত beyond oil and gas imports West Asia important market হয় Indian exports and a potential source of massive sovereign wealth fund investment কাৰণে NCERT linkages দি আছে টপিকটোৰ লগত UPSC syllabus way forward আমি operationalize calibrated multi alignment আমি কৰিব লাগিব leveraging middle power diplomacy আৰু Arab ties accelerate কৰিব লাগিব strategic economic diversification PYQ এটা দিয়া আছে টপিকটো related এইবাৰ হৈছে আমাৰ নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া পেচিফিক ইজ ইণ্ডো পেচিফিক ইজ হিয়াৰ টু ষ্টে উইথ অৰ উইদাউট ৱাশ্বিংটন এতিয়া এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ইণ্ডো পেচিফিক যিটো কনচেপ্ট হয় এইটো এটা পাৰ্মানেন্ট জিঅ'পলিটিকেল ৰিয়েলিটি হয় এতিয়া ইণ্ডো পেচিফিক কনষ্ট্ৰাক্ট মানে কি জিঅ'পলিটিকেল ফ্ৰেমৱৰ্ক হয় য'ত ট্ৰিট কৰা হয় ইণ্ডিয়ান আৰু পেচিফিক অ'চিয়ানক ছিংগল ইণ্টিগ্ৰেটেড ষ্ট্ৰেটেজিক স্পেচ হিচাপে ৰিপ্লেচ কৰিছে ওল্ডাৰ নেৰোৱাৰ এছিয়া পেচিফিক টাৰ্মটো বাই একনলেজিং মেৰিটাইম চিকিউৰিটি ট্ৰেড ৰুট power politics both oceans are inextricably linked এতিয়া ৰিগাৰ্ডলেছ অফ ইউনাইটেড ষ্টেটে এক্টিভলি ছাপোৰ্ট কৰক বা থাকক বা নাথাকক তেওঁলোকক ফৰেন পলিচি চেঞ্জ কৰক চেম ৰাখক তথাপিতো তেওঁলোকে যিয়ে নকৰক ইণ্ডো পেচিফিক কনচেপ্টটো সদায় পাৰ্মানেণ্টলি জিঅ' পলিটিকেল ৰিয়েলিটি হয় এতিয়া ৰিজনটো ইম্পৰ্টেণ্ট হয় US-ৰ কাৰণে নহয় বুলি কৈছে অথৰগৰাকীয়ে কৈছে যে কাৰণ এতিয়া ইম্পৰ্টেণ্ট হয় এইটো নাও ড্ৰিভেন বাই এছিয়ান জিঅ'গ্ৰাফি ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চ গ্ৰয়িং পাৱাৰ অফ কাণ্ট্ৰিজ লাইক চাইনা ইণ্ডিয়া জাপান এতিয়া এছিয়াৰ এইকেইখন কাণ্ট্ৰি লাহে লাহে কি হৈছে ইকনমিকেলি বহুত ডেভেলপ কৰিছে ৰেডাৰ দেন আমেৰিকান ষ্ট্ৰেটেজি এলন গতিকে ইণ্ডো পেচিফিক ইম্পৰ্টেণ্ট হয় এতিয়া জাপানিজ প্ৰাইম মিনিষ্টাৰ শিগেৰু ইছুবাছ যি ভিজিট আছিল ইণ্ডিয়ালৈ ই হাইলাইট কৰে যে জাপান এতিয়াও কমিটেড হৈ আছে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে ইণ্ডো পেচিফিক পাৰ্টনাৰশ্বিপটো যদিও US-এ ডিফাৰেণ্ট এডমিনিষ্ট্ৰেশ্যনৰ আণ্ডাৰ কেতিয়াবা চেঞ্জ কৰিছে বা এমফেচিছটো চেঞ্জ কৰিছে নিজৰ পলিচিটো ইণ্ডো পেচিফিকক লৈ ৰিজনেল কাণ্ট্ৰিজে কণ্টিনিউ কৰিছে ইয়াক কি ফ্ৰেমৱৰ্ক হিচাপে চিকিউৰিটি আৰু ইকনমিক কোঅপাৰেশ্যনৰ বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ইণ্ডো পেচিফিক কিয় ইমাৰ্জ হৈছে ইণ্ডো পেচিফিক ইম্পৰ্টেণ্ট কাৰণ চাইনাৰ ৰেপিডলি ইকনমিক আৰু মিলিটাৰী ৰাইজ হৈছে তাতে চেঞ্জ কৰিছে বেলেঞ্চ অফ পাৱাৰ এছিয়াত ইণ্ডিয়ান আৰু পেচিফিক অ'চেন ইনক্ৰিজিংলি ইণ্টাৰ কানেক্টেড হৈ আছে থ্ৰু ট্ৰেডৰ দ্বাৰা এনাৰ্জি ফ্ল'ৰ দ্বাৰা ষ্ট্ৰেটেজিক কম্পিটিশ্যনৰ দ্বাৰা কাণ্ট্ৰিজবিলাকে গতিকে ৰিয়েলাইজ কৰিছে যে চিকিউৰিটি চেলেঞ্জেছ এতিয়া ন' লংগাৰ বি এড্ৰেছ বাই ফ'কাছিং অনলি অন ইষ্ট এছিয়া গতিকে নেশ্যনছ লাইক ইণ্ডিয়া জাপান অষ্ট্ৰেলিয়া আৰু এছিয়ান কাণ্ট্ৰিজ কোঅপাৰেট বেছিকৈ কৰিব চেষ্টা কৰিছে ক্ল'জলি এতিয়া জাপানৰ মেজৰ কণ্ট্ৰিবিউশ্যন আছে আৰ্টিকলটোত ক্ৰেডিট দিছে ফৰ্মাৰ জাপানিজ প্ৰাইম মিনিষ্টাৰ শ্বিনজো এবে ডাঙৰীয়াক তেওঁ পপুলাৰাইজ কৰিছিল ইণ্ডো পেচিফিক আইডিয়াটো তেওঁ ফেমাছ 2007 চনৰ স্পীচটোত ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত এবে ডেছক্ৰাইব কৰিছিল যে কনফ্লুৱেঞ্চ অফ দ্য টু চিজ আৰ্গিউ কৰিছে যে ইণ্ডিয়ান অ'চেন আৰু পেচিফিক অ'চিয়ান ষ্ট্ৰেটেজিকেলি লিংক হৈ আছে ডেমক্ৰেচিছে ৱৰ্ক একেলগে কৰিব লাগে মেইনটেইন কৰিবৰ কাৰণে পিচ আৰু ষ্টেবিলিটি সেই ৰিজনটো জাপানে লেটাৰ ট্ৰান্সফৰ্ম কৰিলে এই ভিজনটো ফ্ৰী এণ্ড অপেন ইণ্ডো পেচিফিক ষ্ট্ৰেটেজি হিচাপে US-ৰ পলিচি চেঞ্জটোৱে গতিকে ইমান বেছি মেটাৰ নকৰে বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে মেনি পিপলে এতিয়া যিহেতু ৱৰি হৈ আছে যদি ৱাশ্বিংটনে তেওঁলোকৰ ফ'কাছটো ইণ্ডো পেচিফিকৰ পৰা ৰিডিউচ কৰি দিয়ে কনচেপ্টটো হয়তো উইক হৈ যাব বুলি কিন্তু ফিয়াৰটো মিছপ্লেচ কৰি আছে কাৰণ ইণ্ডো পেচিফিক আমেৰিকাৰ দ্বাৰা বনোৱা নহয় ৰিফ্লেক্ট হৈ আছে লং টাৰ্ম জিঅ'পলিটিকেল ৰিয়েলিটি এটা এছিয়ান কাণ্ট্ৰিজ দেমছেল্ফ হেজ ষ্ট্ৰং ৰিজন নিজৰে আছে কোঅপাৰেশ্যন কৰিবৰ কাৰণে গতিকে ইণ্ডো পেচিফিক কণ্টিনিউ হৈ থাকিব যদি US প্ৰায়ৰিটিজ চেঞ্জ হয় জাপানৰ গ্ৰয়িং লিডাৰশ্বিপে ষ্ট্ৰেংথেন কৰিছে ইয়াৰ ৰোল টু ইনক্ৰিজিং ডিফেন্স স্পেণ্ডিং ইণ্ডো পেচিফিকত এক্সপাণ্ডিং মিলিটাৰী কেপেবিলিটি ৱৰ্কিং মোৰ ক্ল'জলি উইথ ইণ্ডিয়া অষ্ট্ৰেলিয়া চাউথ কোৰিয়া ফিলিপিনছ চাউথ ইষ্ট এছিয়ান নেশ্যন প্ৰমোটিং ইকনমিক চিকিউৰিটি ৰেজিলিয়েন্স গতিকে জাপানে ষ্ট্ৰংগাৰ ষ্ট্ৰেটেজিক এক্টৰ হিচাপে কাম কৰি আছে ডিপেণ্ডিং এণ্টায়াৰলি ষ্ট্ৰংগাৰ ষ্ট্ৰেটেজিক এক্টৰ ইনষ্টিড অফ ডিপেণ্ডিং এণ্টায়াৰলি অন ইউনাইটেড ষ্টেট চাইনাই ৰিইনফৰ্চ কৰিছে ইণ্ডো পেচিফিকৰ আইডিয়াটো
আইৰনিকেলি আৰ্টিকেলটোত কৈছে যে চাইনাই নিজৰ একশ্যনৰ দ্বাৰা ইণ্ডো পেচিফিক কনচেপ্টটো বেছিকৈ ৰেলিভেণ্ট বনাই দিছে, কিয়নো পৰ্টছ বনাইছে, ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে এক্ৰছ ইণ্ডিয়ান অ'চেনত, এক্সপাণ্ড কৰিছে নেভেল প্ৰেজেন্স, এষ্টাব্লিছ কৰিছে মিলিটাৰী ফেচিলিটিজ, আৰু ইনক্ৰিজ কৰিছে ইকনমিক লিংকছ কানেক্টিং এছিয়া, আফ্ৰিকা, ইউৰোপ। গতিকে এই ডেভেলপমেণ্টবিলাকে নেচাৰেলি কানেক্ট কৰে ইণ্ডিয়ান আৰু পেচিফিক অ'চেনটো ইনটু ওৱান ষ্ট্ৰেটেজিক ৰিজন হিচাপে, দ্য ভেৰি আইডিয়া বিহাইণ্ড ইণ্ডো পেচিফিক। এতিয়া ইণ্ডিয়াৰ ৰোলটো কি হ'ব লাগে? ইণ্ডিয়া এডপ্ট কৰিব লাগে ইণ্ডো পেচিফিক ফ্ৰেমৱৰ্কটো, কাৰণ ই এক্সপাণ্ড কৰে ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট বেয়ণ্ড চাউথ এছিয়া, ষ্ট্ৰেংথেন পাৰ্টনাৰশ্বিপ উইথ কাণ্ট্ৰিজ শ্বেয়াৰিং চিমিলাৰ কনচাৰ্ণ, হেল্প কৰিব ইণ্ডিয়াক বেলেঞ্চ কৰিবৰ কাৰণে চাইনাজ গ্ৰয়িং ইনফ্লুৱেঞ্চ। অথৰগৰাকীয়ে আৰ্গিউ কৰে যে ইণ্ডিয়া শুড নট বিকাম অভাৰলি ৱৰিড এবাউট চেঞ্জিং আমেৰিকাজ পলিচিজ, ইনষ্টিড ইণ্ডিয়াই কি কৰিব লাগে, বিল্ড কৰিব লাগে নিজৰ অ'ন মিলিটাৰী আৰু ইকনমিক ষ্ট্ৰেংথ, ডিপেণ্ড কৰিব লাগে পাৰ্টনাৰশ্বিপ উইথ জাপান, অষ্ট্ৰেলিয়া, কণ্টিনিউ কৰিব লাগে ইণ্ডিপেণ্ডেণ্ট লিডাৰশ্বিপ ৰোলটো যিটো প্লে কৰি থাকে। গতিকে আৰ্টিকেলটোত কৈছে যে ইণ্ডো পেচিফিক আৰু ন' লংগাৰ জাষ্ট এন আমেৰিকান ষ্ট্ৰেটেজি, কিন্তু লাষ্টিং জিঅ' পলিটিকেল ৰিয়েলিটি হয়, যি নেকি এছিয়ান পাৱাৰ ডাইনেমিক্সৰ কাৰণে ই শ্বেপ হৈছে। এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি এই টপিকটোৰ চাওঁ, তেন্তে আমি দেখিম যে প্ৰি-2000 ইৰাত এছিয়া পেচিফিক পেৰাডাইগামত ডিউৰিং কোল্ড ৱাৰ, ইমিডিয়েট পোষ্ট কোল্ড ৱাৰ ইয়েৰ্ছত গ্ল'বেল ষ্ট্ৰেটেজি ডমিনেট কৰা হৈছিল এছিয়া পেচিফিক কনচেপ্ট হিচাপে। 2007 চনত টাৰ্ণিং পইণ্ট আহিল, যেতিয়া শ্বিনজো এবে পাৰ্লিয়ামেণ্টত ক'লে কনফ্লুৱেন্স অফ টু চিজ বুলি। 2017 চনত শ্বিফ্ট হ'ল। ডিকেডছ আফটাৰ ইটছ ইনিচিয়েল কনচেপচুৱেলাইজেশ্যন, ফ্ৰেমৱৰ্কটোৱে কি কৰিলে, ফৰ্মেল ইনষ্টিটিউচনেল বেকিং পালে, যেতিয়া ইউনাইটেড ষ্টেটে অফিচিয়েলি ইণ্টিগ্ৰেট কৰিলে ইণ্ডো পেচিফিক লেক্সিকন ইনটু নেশ্যনেল চিকিউৰিটি ষ্ট্ৰেটেজি, আৰু বৰ্তমানৰ আমি প্ৰেজেণ্ট এৰাটো দেখিছোঁ। লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ, জিঅ' পলিটিকেল ৰিয়েলিজম এণ্ড বেলেঞ্চ অফ পাৱাৰ, ইটছ কোৰ দ্য ফ্ৰেমৱৰ্ক অপাৰেটছ ৰিয়েলিষ্টিক এজাম্পশ্যনৰ ওপৰত, য'ত নেকি ইণ্টাৰনেশ্যনেল পলিটিক্স এনাৰ্কিক হয়, ষ্টেট অফ বিহেভিয়াৰ প্ৰাইমেৰিলি ড্ৰিভেন বাই ডিষ্ট্ৰিবিউশ্যন অফ মেটাৰিয়েল পাৱাৰ, ৰেপিড ইকনমিক আৰু মিলিটাৰী এক্সপানশ্যন অফ এ ছিংগল ডমিনেণ্ট পাৱাৰ নেচাৰেলি ডিছৰাপ্ট কৰে ষ্টেটাছ কো, ক্ৰিয়েট কৰে ছিষ্টেমিক ইনষ্টেবিলিটি ইন ৰেছপন্স চাৰাউণ্ডিং যি ষ্টেটছ হয়, মাষ্ট এমপ্লয় কৰিব লাগে বেলেঞ্চিং ষ্ট্ৰেটেজিজ, নট নেচেচাৰী টু ট্ৰিগাৰ কনফ্লিক্ট বাট টু বিল্ড এ ষ্টেবল ইকুইলিব্ৰিয়াম দেট প্ৰিভেণ্ট ইউনিলেটাৰেল হেজিমনি আৰু এনচিয়ৰ দেট ন' ছিংগল এণ্টিটি কেন ডিক্টেট ৰিজনেল ৰুলছ। ইয়াতে আমি যদি মাল্টি ডাইমেনশ্যনেল এনালাইচিছত চাওঁ, ছ'চিয়েল ডাইমেনশ্যনত হিউমেন ছিকিউৰিটি আৰু লাইভলিহুডৰ কথা কোৱা আহে, মেৰিটাইম ডমেনটো ভাইটেল হয়, লাইভলিহুড তাত জড়িত হৈ থাকে, মিলিয়নছ অফ পিপলছৰ কোষ্টেল কমিউনিটিজ এছিয়া আৰু আফ্ৰিকাৰ। যদি ছেফ আনহিণ্ডাৰ্ড অপেন ৱাটাৰ থাকে, এচেঞ্চিয়েল হয় ইভেন ফিচিং ৰাইটছৰ কাৰণে, এড্ৰেছ কৰিবৰ কাৰণে ইলিগেল, আনৰিপৰ্টেড, আনৰেগুলেটেড ফিচিং, ডিজাষ্টাৰ ৰিলিফ, হিউমেনিটেৰিয়ান কোঅৰ্ডিনেশ্যন, লগতে পলিটিকেল ডাইমেনশ্যনত মাল্টিপলাৰিটি ভাৰ্চেছ হেজিমনি, চেণ্ট্ৰেল পলিটিকেল ষ্ট্ৰাগল বিটুইন কিহৰ ওপৰত থাকে, মাল্টিপলাৰ এছিয়াৰ ভিতৰত, য'ত নেকি প্ৰত্যেকখন নেশ্যনে মেইনটেইন কৰে তেওঁলোকৰ ছভাৰেণ্টি, আৰু ইউনিপলাৰ ৰিজনেল ষ্ট্ৰাকচাৰ ডমিনেটেড বাই ছিংগল ছুপাৰ পাৱাৰ স্পেয়াৰ ইনফ্লুৱেঞ্চ, ৰাইজ অফ মিলিটাৰিলিজম, ইয়াৰ ফলত ঠিক তেনেদৰে এথিকেল, ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ডাইমেনশ্যন দিয়া আছে টপিকটো, NCERT লিংকেজেছ, UPSC চিলেবাছ, আৰু চলিউশ্যনত ইনষ্টিটিউচনেলাইজ কৰিব লাগিব ষ্ট্ৰেটেজিক ৰেজিলিয়েণ্ট মিনিলেটাৰিলিজম, বিশেষকৈ মিনিলেটাৰিলিজমৰ ওপৰত গুৰুত্ব দিব লাগিব, ইণ্ডিয়া, জাপান, অষ্ট্ৰেলিয়াৰ নেক্সাছ বনাব লাগিব, এক্সপাণ্ড কৰিব লাগিব মেৰিটাইম ডমেইন এৱাৰনেছ, এক্সিলাৰ্ড ইকনমিক চিকিউৰিটি, ছাপ্লাই চেইন, এটচেট্ৰা। ইয়াতে PYQ দিয়া আছে টপিকটো। এইবাৰ আহিছোঁ আমাৰ শেষৰ আৰ্টিকেলটোলৈ। আমাৰ শেষৰ আৰ্টিকেলটো হৈছে লেণ্ড পুলিং ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ইন ৰোড। এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে লেণ্ড পুলিংটো বেটাৰ হয় আৰু মোৰ ইনক্লুচিভ অল্টাৰনেটিভ হয় টু ট্ৰেডিচনেল যি লেণ্ড একুইজিশ্যন হয়, কিহৰ কাৰণে, হাইৱে বনাবলৈ, ৰিং ৰোড বনাবলৈ, বাইপাছ, আদাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট বনাবৰ কাৰণে। এতিয়া কি কৰিব লাগে, লেণ্ড পুল কৰিব লাগে বুলি কৈছে, একুইজিশ্যনটো ইজি নহয়। ইণ্ডিয়াই প্লান কৰিছে বিল্ড কৰিবৰ কাৰণে আৰু বহুত বেছি হাইৱে, ৰিং ৰোডছ, ৰিডিউচ কৰিব লাগে যিহেতু ট্ৰাফিক কনজেশ্যন, ইম্প্ৰুভ কৰিব লাগে কানেক্টিভিটি। তথাপিতো একুৱাৰিং লেণ্ড এই প্ৰজেক্টছৰ কাৰণে বিগেষ্ট চেলেঞ্জ হয় এতিয়া। গতিকে অথৰগৰাকীয়ে ছাজেষ্ট কৰিছে যে লেণ্ড অ'নাৰ্ছসকলক তেওঁলোকৰ মাটি বিক্ৰী কৰিবলৈ চেষ্টা কৰোৱাতকৈ বা ফ'ৰ্চ কৰাতকৈ গভমেণ্টে এডপ্ট কৰিব লাগে লেণ্ড পুলিং, য'ত নেকি লেণ্ড অ'নাৰসকলে পাৰ্টনাৰ হিচাপে কাম কৰিব পাৰিব। কিয় লেণ্ড ইকুইজিশ্যনটো প্ৰব্লেম হয় এতিয়া, হাইৱে যিহেতু ইনক্ৰিজ কৰে ভেলিউ অফ নিয়াৰ বাই লেণ্ডটো, গতিকে বেনিফিটছ মষ্টলি লিমিটেড হৈ থাকে লেণ্ড যি নেকি ইমিডিয়েটলি নেক্সট টু দ্য ৰোড হয়। পোৰ প্লানিঙে অফেন লিড টু আনপ্লান গ্ৰোথ, roadside shops, traffic congestion, garbage, lack of civic amenities. Most land
প্ৰাইভেটলি ওন্ড হয় একুইশন ডিফিকাল্ট হয় লেণ্ড অনাৰ্ছসকলে অফেন অপ'জ কৰে একুইশন কাৰণ তেওঁলোকে লুজ কৰে ভেলুৱেবল প্ৰপাৰ্টি কম্পেনচেশ্যনটো ইউজুৱেলি লোৱাৰ দেন ফিউচাৰ মাৰ্কেট ভেলুতকৈ কম থাকে ফেয়াৰ আনফেয়াৰলি ট্ৰিট কৰিছে বুলি তেওঁলোকে ভাবে গতিকে তেওঁলোকে কি কৰে এই ডিসপিউটটোৱে ডিলে কৰে ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ইনক্ৰিজ কষ্ট সামটাইমস এন্ড আপ লং লিগেল বেটলস এতিয়া লেণ্ড পুলিং কি হয় লেণ্ড পুলিংটো হৈছে যে লেণ্ড অনাৰ্ছসকলে কন্ট্ৰিবিউট কৰিব পৰ্চন অফ দেয়াৰ লেণ্ড টু দা প্ৰজেক্ট তাৰপিছত ৰোডছ বনিব ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱাৰ পিছত পাৰ্ট অফ দ্য ডেভেলপমেণ্ট লেণ্ড তেওঁলোকক ৰিটাৰ্ণ কৰা হয় বিকজ দ্য ৰিটাৰ্ণ লেণ্ড হেজ বেটাৰ ৰোডছ এক্সেছ টু ইনফ্ৰাষ্ট্ৰাকচাৰ গতিকে ভেলিউটো আৰু আগতকৈ বেছি বাঢ়ি যায় এইটো এলাউ কৰে লেণ্ড অনাৰসকলক বেনিফিটছ ল'বৰ কাৰণে ডেভেলপমেণ্ট ৰেডাৰ দেন অনলি ৰিচিভিং কম্পেনচেশ্যন এক্সাম্পলত ইয়াত 18 গৰাকীয়ে মেনশ্যন কৰিছে অমৰাৱতীৰ বিষয়ে অন্ধ্ৰপ্ৰদেশৰ অমৰাৱতী টাউনশ্বিপ প্ৰজেক্টটোত য'ত নেকি লেণ্ড পুলিং কৰা হৈছিল সাকসেসফুলি ইউজ কৰা হ'ল ফাৰ্মাৰ্ছসকলে নিজে উইলিংলি তেওঁলোকে পাৰ্টিচিপেট কৰিলে কাৰণ তেওঁলোকে ৰিচিভ কৰিলে ডেভেলপ আৰু তাৰপিছত ডেভেলপ প্লট তেওঁলোকে পালে 18 গৰাকীয়ে বিলিভ কৰে যে এনেকুৱা ধৰণৰ মডেল এটা এতিয়া বেছি ইম্পৰ্টেণ্ট বা বেছি ভাল হ'ব এডভান্টেজ কি আছে লেণ্ড অনাৰ্ছসকল পাৰ্টনাৰ্ছ হ'ব গতিকে ডেভেলপমেণ্টত তেওঁলোকৰ সুবিধা হ'ব নেইবাৰ্ছসকলেও বেনিফিটছ পাব ইকুৱেলি ডেভেলপ লেণ্ড পাব প্ৰপাৰ প্লানিং ইজিয়াৰ হৈ যাব স্পেচ থাকিব ৰোডছ পাৰ্কছ ইউটিলিটিজ কাৰণে ৰোড এলাইনমেণ্ট হ'ব ডু নট নিড ফ্ৰিকুৱেণ্ট চেঞ্জেছ ছেটিছফাই ইণ্ডিভিজুৱেল লেণ্ড অনাৰ্ছৰ কাৰণে ফিউৱাৰ কোৰ্টছ কেছ কম হ'ব কোৰ্টৰ কেছ লিগেল ডিছপিউটছ নাথাকিব গভৰ্ণমেণ্টৰ স্পেণ্ড কম হ'ব কম্পেনচেশ্যন দিয়াত বিকজ ইনফ্ৰাষ্ট্ৰাকচাৰ কষ্ট কেন বি ৰিকভাৰ্ড থ্ৰু বেটাৰমেণ্ট বেনিফিচিয়াৰিজ ঠিক তেনেকুৱা ধৰণে ইয়াতে স্মল ফ্ৰেগমেন্টেড লেণ্ড পাৰ্চেল কেন বি কনচলিডেটেড ইনটু লাৰ্জাৰ বেটাৰ প্লান ডেভেলপমেণ্ট 18 গৰাকীয়ে এটা সাজেশ্যন দিছে যে গতিকে গভৰ্ণমেণ্টে এতিয়া লেণ্ড পুলিং কৰিব লাগে লেণ্ড একুইজিশ্যন কৰাতকৈ বুলি তেওঁ কৈছে এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি এই টপিকটো চাওঁ কলনিয়েল এৰা আৰু লিগেচি অফ এমিনেণ্ট ডমেন 1894 সময়ত লেণ্ড কনফ্লিক্ট তেতিয়াও আছিল লেণ্ড একুইজিশ্যন এক্ট আনিছিল গ্ৰাউণ্ডেড ফাৰ্মলি ইন দ্য কলনিয়েল ডক্ট্ৰিন অফ এমিনেণ্ট ডমেন ঠিক তেনেকুৱা ধৰণে পোষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হ'ল ইণ্ডিয়াই এম্বিচিয়াছ নেশ্যন বিল্ডিং প্ৰগ্ৰেম এটা ল'লে ডেমছ বনালে হেভি ইণ্ডাষ্ট্ৰিয়েল জোন আহিলে ইভেঞ্চুৱেলি মেগা হাইৱে লাইক গোল্ডেন কোৱাড্ৰিলেটাৰেল বনালে আৰু লগতে কি হ'ল সেই সময়ত লিগেল আৰ্কিটেকচাৰ তেতিয়াও কিন্তু আউটডেটেড হৈ থাকিলে 1894 এখনে ব্যৱহাৰ কৰিলে তাৰপিছতে ষ্টেচুটৰী পাইভত আহিলে right to fair compensation and transparency in land acquisition rehabilitation আৰু resettlement act আনিলে 2013 চনত এই লেজিসলেশনখনত ফান্ডামেন্টালি ট্ৰান্সফৰ্ম কৰিলে ল্যান্ডস্কেপটো মেন্ডেট কৰিলে সোশিয়েল ইম্পেক্ট এসেসমেন্ট ষ্ট্ৰিক্ট কনসেন্ট ক্লজ কম্পেনসেশন পেকেজ এটসেট্ৰা ইয়াৰ দ্বাৰা ল্যান্ড একুইজিশ্যন কৰিব কাৰণে তাপ হ'ল আৰু বৰ্তমান আমি মডাৰ্ণ এৰাত পাইছো এই টপিকটো আমি NCERT linkages দিয়া আছে UPSC syllabus way forwardত ইনেক্ট কৰিব লাগিব মডেল লিনিয়াৰ লেণ্ড পুলিং এক্ট এষ্টাব্লিছ কৰিব লাগিব ক্ৰছ ডিপাৰ্টমেণ্টেল স্পেচিয়েল পাৰপজ ভেহিকল ইন্ট্ৰডিউস কৰিব লাগিব চেলেঞ্জ মডেল বিডিং ফৰ কমিউনিটিজ এটসেট্ৰা ইয়াতে আমাৰ PYQ দিয়া আছে টপিকটো ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ